ওপরে উঠিব লাগিব নি দাদা? ও বাপরে বলক বলক ভাল লাগিব, অ'কে অ'কে। মন্দিৰ উঠিব নোৱাৰ আছে মানে, অঁ ব্লাড প্ৰেছাৰ হাই সেইটো কাৰণে ইয়াৰ পৰাই পূজা এটা দিয়াৰ ছিষ্টেম কৰিম। হয় হয় হয়, খুব ভাল খুব ভাল খুব ভাল খুব ভাল খুব ভাল। ক'ত আছে? হয় হয় পূজাৰী আছে, হয় দেৱেটোখন মোৰ একদম লাকি কালাৰটো পিন্ধিছে। মই মানে থাল এখনো পালোঁ, এতিয়া দুখন থাল কিনি আনিছোঁ হালধীয়া। দেউ আপোনাৰ নামটো কওক। মোৰ নাম শ্ৰী অমল শৰ্মা। অঁ অমল শৰ্মা দেউ নহয়, হয় ধুনীয়াকৈ পূজা দিব। মোৰ নাম ধ্ৰুৱজিৎ গগৈ, মুম্বাইৰ পৰা আহিছোঁ, কাশ্যপ পুত্ৰ। দেই চাকি গছ দিব, মোৰ আছে ব্লাড প্ৰেছাৰো আছে, যাব নোৱাৰোঁ। অকণমান তাৰ মালা ফুলটো লওক, মই ইয়াৰ পৰা এটা সেৱা কৰিম তলৰ পৰা আপোনাক। হয় সেইটো কৰিম, হয় হয় দি দিয়ক। হয় হয় কিমান কিমান দূৰলৈ যাব লাগিব? অঁ হয় হয় চাকি কেই গছ দিছে? হয় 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 ঠিক আছে। গোটেই পেকেজটো কিমান? হ্যাঁ মই কিন্তু আহি দি আছো দেই। আপোনাৰ ঘৰ? এই আচলতে মন্দিৰ বহুত পুৰণা নহয়, হয়াগ্ৰীব মাধৱ মানে বিষ্ণু ভগৱান। হয় হয় অৰ্থ আছে হয়াগ্ৰীবৰ, হয়াগ্ৰীবৰ অৰ্থ তেনেকুৱা হয় মানে আছে ঘোঁৰা, হয় হয় গ্ৰীব মানে আছে ডিঙি বা গল, হয় হয় মা মানে আছে লক্ষ্মী আৰু ঘ মানে আছে স্বামী। হয় হয়াগ্ৰীব মাধৱৰ পত্নী শ্ৰী লক্ষ্মী আৰু লক্ষ্মী ফুলিয়াৰে সিন্দুৰে পূজা কৰা হয়, আৰু হয় মানে তুলসীৰে পূজা কৰা হয়। অ' আৰু এই পুখুৰীটো দেখিলে নহয়, এই পুখুৰীটো আছে বিষ্ণু পুষ্কৰ। হয় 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 আৰু আপোনাৰ এই চিৰিখন, হয় এই চিৰিখন আছে 95 ষ্টেপ আছে। হয় হয় আৰু এই হয়াগ্ৰীব মাধৱ মন্দিৰ আছে, পাৰ্ভ নাম আছে মণিকূট পৰ্বত। হয় আৰু ইয়াতে চাকিদেৱ জ্বলক, আপুনি পূজাটো ইয়াতে তলতে কৰি লওক। ইয়াত চাকিদেৱ জ্বলাই পূজা কৰিলে মানে সূৰ্য আছেনে ওলাই গাজিয়া আজনীবিলাক ওলাই, সেই আজনীবিলাক নাই কিয়? এইটো হয়াগ্ৰীব মাধৱ ডাঙৰ, ঠিক আছে হয়াগ্ৰীব মাধৱ মানে বিষ্ণু ভগৱান ডাঙৰ ৰাখিবা, ঠিক আছে। আৰু কেতিয়াবা যদি আপোনালোকৰ মহাপুৰুষ পুৰী প্ৰভু জগন্নাথ কৃষ্ণ দৰ্শন কৰিব যাব গৈছে, তাত গ'লে তাৰ পৰা আহি আমাৰ ইয়াতে হাজো হয়াগ্ৰীব মাধৱত আহি এটা দৰ্শন হ'বৰ কাৰণে পৰ্বত এটা চলি আছে, কাৰণ পুৰী প্ৰভুৰ জগন্নাথৰ ইন্দ্ৰ দুনৰ যায় প্ৰতিষ্ঠা কৰা, হাজো হয়াগ্ৰীব মাধৱ ইন্দ্ৰ দুনৰ যায় পিছত বহুত পুৰণা বুলি পূজা কৰা হয়। ঠিক আছে কিমান আছে মই ষ্টেপ? 95 ষ্টেপ। যাব পাৰিম নেকি বাৰু? হয় গ'লে ভাল হয়, গ'লে ভাল হয়, আহকচোন আহক, আশীৰ্বাদ কৰক যাতে পাৰোঁ যাব। লাহে লাহে যাম খালি দেই, লাহে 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 লাহে। হয়